Hello friends, welcome to our YouTube channel Utopia. পিয়াজ আৰু নহৰু নিদিয়াকৈ পনীৰৰ টেষ্টি ৰেচিপি এটা মই কেনেদৰেনো বনালো আহকচোন চাওক। প্ৰথমতে মই মগজ 2 চামুচ আৰু কাজু 7-8টা লৈ পানীত এনেদৰে তিয়াই থম। 5 পৰা 10 মিনিট মান তিয়াই থোৱাৰ পিছত যেতিয়া কোমল হৈ যাব তেতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত এনেদৰে পেষ্ট বনাই লম। এইবাৰ লৈছো মই 3টা মিডিয়াম সাইজৰ বিলাহী, ইয়াকো মই কাটি মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্ট বনাই লম। এইবাৰ লৈছো আধা ইঞ্চি আদা আৰু 4-5টা জলকীয়া, এইখিনিও খুন্দি ল'ম। জলকীয়া কম বেছিও কৰিব পাৰিব নিজৰ হিচাপত। বল এটাত হালধি গুড়ি, জলকীয়া গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি আৰু অকণমান চেনি দিম আৰু এইখিনি অকণমান পানীৰে মিহলাই ল'ম। ইনগ্ৰেডিয়েণ্টছবোৰ আগতে যোগাৰ কৰি ধুনীয়াকৈ লৈ ল'লে ৰেচিপিবোৰ বনাব ভাল হয়, সেয়ে মই আগতে যোগাৰ কৰা বস্তুখিনি দেখাই লৈছোঁ। 200 গ্ৰাম পনীৰ মই লৈছোঁ ইয়াতে, আপোনালোকে নিজৰ ইচ্ছামতে শ্বেপ দি ইয়াক কাটি ল'ব। মই পিচবোৰ অলপ ডাঙৰকৈ ৰাখিছোঁ, বেছি সৰু কৰিলে ৰেচিপিটো বনাওঁতে ভাঙি যাব। বাকী ইনগ্ৰেডিয়েণ্টছবোৰো মই ৰেডি কৰি লৈছোঁ। গোটা জিৰা, ইলাচি, দালচেনি, লং, জালুক, শুকান জলকীয়া, তেজপাত, গুড়ি মছলাৰ ঘোল, বিলাহী পিছা আৰু কাজু মগজৰ পেষ্ট। এইবোৰ কেতিয়া ব্যৱহাৰ কৰিম জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। এইবাৰ বনাওঁ আহক। কেৰাহীখন গৰম হোৱাৰ পিছত মিঠাতেল অকণমান দিম। তেল গৰম হৈ গৈছে, এতিয়া মই ইয়াত শুকান জলকীয়া, তেজপাত, গোটা জিৰা, ইলাচি, দালচেনি, লং, জালুক আটাইখিনি দিম। তাৰপিছত একেলগে বিলাহী পেষ্টখিনি ইয়াত দি ভাজি থাকিম। ফ্লেমটো মই মিডিয়ামতে ৰাখিছোঁ। এতিয়া একেৰাহে লাৰি থাকিব, নহ'লে তলিত লাগি ধৰিব পাৰে। এতিয়া নিমখ দিম সোৱাদ অনুসৰি আৰু এবাৰ গুড়ি মছলাৰ ঘোলখিনি ইয়াতে দি দিম আৰু অলপ সময় লৰাই ঢাকন দি থ'ম। এতিয়া লো ফ্লেমত দি থ'ম, নহ'লে তলিত লাগি যাব। এতিয়া বিলাহীখিনি আধা ভজা হৈছে। এইখিনিতে কাজু আৰু মগজৰ পেষ্টখিনি দি দিম। পিচি থোৱা আদা আৰু জলকীয়াৰ পেষ্টখিনি একেলগে দি দিম। এতিয়া এইখিনিও এতিয়া অকণমান সময় ভাজিব লাগিব। কাজুৰ পেষ্ট থকা বাতিটোতে অকণমান পানী দি আকৌ সেইখিনি দি দিছোঁ। কম জুইত এতিয়া ভাজি থাকিব লাগিব। এইখিনি মছলা ভাজোঁতে অকণমান টাইম লাগিব। মছলাখিনিৰ পৰা তেলখিনি ছেপাৰেট হৈ যাব, তেতিয়ালৈ আমি এনেকৈ ভাজি থাকিম। এইবাৰ চাওক তেলখিনি ওলাব ধৰিছে এনেকৈ লাহে লাহে আৰু মছলাখিনিও শুকান যেন নিচিনা হৈ গৈছে। ফ্লেমটো অকণমান হাই কৰি 2 মিনিটমান আকৌ ভাজিম না। এতিয়া আধা গিলাচ পানী দিম ইয়াতে। এটা বইল অহালে আকৌ ঢাকি দিম। এইবাৰ আকৌ এটা বল লৈছোঁ, তাত মই বেচন 2 চামুচ ল'ম।
ইয়াত পানী অকণমান দি পাতলাকৈ ঘোল এটা বনাই ল'ম। ৰেষ্টুৰেণ্টবিলাকত ৰেচিপি কিছুমান বনাবলৈ কৰ্ণফ্লাৱাৰ ব্যৱহাৰ কৰে। মই কৰ্ণফ্লাৱাৰৰ জেগাত এই বেচনখিনি ইউজ কৰিম। উতলি থকা আঞ্জাখিনিত এতিয়া বেচনৰ ঘোলখিনি দি দিম। এইবাৰ দিম পনীৰ মছলা। পানীখিনি শুকাই গৈছিলে, অকণমান পানী আৰু এড কৰিছোঁ, যিহেতু পনীৰখিনি দি আকৌ উতলাব আছে আমাৰ। এইবাৰ মই পনীৰখিনি দিম ইয়াত। পানী বেছিকৈ দিছোঁ যদিও আঞ্জাখন গোটেই পনীয়া হৈ নাযায়, কাৰণ মই ইয়াত বেচন দিছোঁ। পনীৰৰ আঞ্জাখন অকণমান গ্ৰেভি নিচিনা হ'লে ভাল লাগে, পনীয়া হ'লে ভাল নালাগে। এতিয়া লাষ্টত মই ঘিউ 2 চামুচ দিম। আৰু দিছোঁ কচুৰি মেথি। কেঁচা ধনিয়াও দিব পাৰে ইয়াত, মোৰ তাত নাছিল বাবে দিয়া নহ'ল। ইয়াত আৰু 2টা বস্তু এড কৰিব পাৰে যিটো মোৰ দিয়া নহ'ল। এটা হ'ল ক্ৰীম, সেইটো দিলেও বিৰাট টেষ্টি হয়, মোৰ ওচৰত নাছিল কাৰণে মোৰ দিয়া নহ'ল। আৰু এটা হ'ল পনীৰ কেইটুকুৰমান গুড়ি কৰি ইয়াত দি দিব পাৰি। আপোনালোকে দিব পাৰে, নিদিলেও এনেকৈও টেষ্টিয়ে লাগে আঞ্জাখন। ভাত, পোলাও, ৰুটি, পৰাঠা যিকোনোৰে লগত খাবলৈ বিৰাটেই টেষ্টি হয়। এবাৰ বনাই খাই চাব। পিঁয়াজ নহৰু নিদিয়া এই ৰেচিপিটো পনীৰৰ কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত জনাব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই।